মই আজি এটা নতুন বস্তু বনাম, নতুন নহয় খোজ মানে সকলোৱে বনাই থাকে, গতিকে ময়ো ট্ৰাই কৰোঁ এবাৰ, আহকচোন চাওঁ। প্ৰথমে মই এইটো এটা ভাঙি লৈছোঁ, তাৰপিছত মই চুগাৰ পাউডাৰ লৈ লৈছোঁ ইয়াতে। তাৰপিছত মই এইখিনি ভালকৈ ঘুটি ল'ব লাগিব। এতিয়া মই ইয়াতে ভাজি লোৱা এইবোৰ আমাৰ চাউলৰ গুড়ি এইখিনি মই আমাৰ ঘুটি লোৱা আমাৰ কণী আৰু চুগাৰ যিখিনি মিক্স কৰা আছিলে সেই তাতে দি দিম। ইয়াতে মই অকণমান ময়দা দি লৈছোঁ। ইয়াতে মই পৰিমাণ অনুযায়ী নিমখ আৰু বেকিং পাউডাৰ দি দিম। আৰু এইটো মই দুটামান চকলেট তেনেকৈ পিচি থৈছিলোঁ মিক্সিত, আৰু এতিয়া ফ্লেভাৰৰ কাৰণে মই ইয়াতে দি দিম। ইয়াতে মই অকণমান গাখীৰ আৰু অকণমান বাদাম এনেকৈ দি লৈছোঁ, দি পিনে আপোনাৰ গোটেইখিনি মই ভালদৰে ঘুটি ল'ম। ইয়াতে মই অকণমান এনেকৈ ৰিফাইন দি লৈছোঁ আৰু এনেকৈ মই দুটামান খিচমিচ দি লৈছোঁ, দি কিনে ভালকৈ ঘুটি লৈছোঁ। এনেকৈ ভালদৰে ঘুটি ল'ব অকণমান সময়, মই এনেকৈ ঢাকি থৈ দিম মোটামুটি ধৰক আপোনাৰ 10-15 মিনিটমান। কুকাৰত মই এনেকৈ অকণমান ৰিফাইন সানি এনেকৈ কেকটো এটা বহাই লৈছোঁ। পাঁচ মিনিট পিছত আপুনি এনেকৈ চিমত দি থ'ব। এয়া চাওক আমাৰ কেক ৰেডি হৈছে, খাবলৈ বহুত ধুনীয়া হৈছে। থেংক ইউ, যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব।